আপনার হাতখন দিবছেন বাও হাতখন আপনি একৰ পৰা নৰ ভিতৰত এটা অযুগ্ম সংখ্যা ভাবিব নমস্কাৰ আজি ভিডিওটো আৰম্ভ কৰিছো আৰু মই বৰ্তমান আছো কাহিলিপাৰা আৰু মোৰ লগত আছে সুমকা হেল্লো ঠিক আছে এটা ভাল খবৰ আৰু ভাল খবৰ লগতে অকমান ভয় ভয় লাগি আছে ন মিক্স ফিলিংস মানে নার্ভাসনেস এটাও আছে তাৰ মাজতে ভালো লাগি আছে বাৰু আসলতে কি হয় মই প্ৰত্যেকটো অকমান ডাঙৰ কাম মানে জীৱনৰ এটা যদি সিদ্ধান্ত এটা লব খোজা হয় তেনেকুৱা কামৰ আৰম্ভণিতে মই এজন ব্যক্তিৰ অকমান পৰামৰ্শ লওঁ তেখেত হৈছে এষ্ট্ৰলজাৰ ডক্টৰ পৰশমণি শৰ্মা গতিকে তেওঁৰ ওচৰত আহিছোঁ এটা বিশেষ কামৰ কাৰণে এটা ভাল দিন চাবৰ কাৰণে গতিকে সকলোৱে এইটো গম পাইছে অনুমান কৰিছে যে কিহৰ কাৰণে আহিছোঁ কিয় আহিছোঁ কিহৰ দিন হ'ব পাৰে ন আমি তামোল পাণ আৰু এটা সৰুকৈ দক্ষিণা এটা লৈ আহিছো নিয়মটোৰ কাৰণে আৰু লগতে এটা কথা কওঁ যে প্ৰত্যেকেই ভাল কাম কৰাৰ আগত আপুনি যদি ঘৰ এখন লয় ন ঘৰটো কৰাৰ আগত আপুনি দিন বাৰ চাই পূজা পাতল কৰি সোমায় মানে কিছুমান কনফিউজন বা মনৰ কিছুমান দুবিধা থাকে ন সেইখিনি আঁতৰাই লোৱাটো মানে নিজৰ কাৰণে চেল্ফ ছেটিছফেকশ্যন বুলি যিটো কয় সেইটো কাৰণে আমি কিছুমান বস্তু আঁতৰাই লোৱাটো ভাল নিজৰ নিজৰ পইণ্ট অফ ভিউ আমি দুজনে সেইটো ভাবোঁ যে শুভ কাম এটাৰ আগত কিছুমান বস্তু ক্লিয়াৰ হৈ লোৱাটো বহুত বেছি ভাল কাৰণ আমি যিহেতু কিছুমান বস্তু নাজানো ন আমাৰ জন্মৰ সময়মতে কিবা ৰাহু কেতু কিবা কিবি থাকে ৰাশিৰ মতে দুটাৰে কিবা মিলিছে নে নাই বা দুটাৰে কোনটো সময় ভাল সংসাৰখন যিহেতু ছুটি নহয় তাত দীঘলীয়া জীৱন আমি একেলগে পাৰ কৰিম গতিকে মানে সেয়া সকলোবিলাক দুবিধা আগে মাৰি ল'ব বিচাৰিছোঁ সেইকাৰণে আৰু সকলোৱে কৰে এইটো কাম ঘৰটো সোমোৱাৰ আগত গাড়ীখন লোৱাৰ আগত বিয়া পতাৰ আগত সকলোৱে কৰে গতিকে বিয়াৰ কথা কৈছে যিহেতু অকণমান অকণমান অনুমান কৰিছে মই এতিয়া আহিছোঁ আমাৰ ডক্টৰ পৰশমণি শৰ্মাৰ বাসগৃহলৈ বাসগৃহ মানে তেওঁ এইটোত গোটেই ৰাইজৰ যি সমস্যা সেই সমস্যাৰ সমাধান কৰা এটা বৃহৎ অফিচ ন আৰু সোমাই আহিছোঁ এই ধুনীয়াকৈ ইয়াক ফটো থৈ দিছে চাওক একদম ধুনীয়াকৈ অফিচটোও দেখাম লগতে আমাৰ কি সমস্যা আছে বা বিয়াৰ দিন কেতিয়ালৈ পৰিব কি হ'ব গোটেইখিনি ক'ব সময় কেতিয়া ভাল ক'ত কৰিলে ভাল হ'ব গোটেইখিনি ক'ব কিন্তু অফিচটো ধুনীয়াকৈ দেখুৱাই লৈছোঁ আৰু তুমি দেখুৱাও নেকি অফিচটো মই দেখুৱাই গৈছোঁ ন এইফালে চাওক বিয়াত ধুনীয়াকৈ সজাই পৰাই ৰাখিছে অফিচটো ইমান মৰম লগাকৈ গতিকে ধাপাত ধিপিতকৈ আছে ভালে আছে ঠিক আছে আছে আছেতো আছে তেওঁ ভিতৰত আছে আমি এতিয়া ভিতৰলৈকে যাম কিন্তু ভিতৰলৈকে সোমোৱাৰ আগত অফিচটোকে এবাৰ দেখুৱাইছোঁ ইমান ধুনীয়াকৈ ৰাখিছে আৰু তোমাৰ কোনটো ভাল লাগিছে সেইটোৱে আৰু আপোনালোকে গমেই পাব মই মাজে মাজে তেওঁৰ ওচৰলৈকে আহি থাকোঁ বা আপোনালোকক সেই ৰাখি ফল তেনেকুৱাকৈ দিবলৈ অকণমান চেষ্টা কৰোঁ নতুন বছৰত কাৰ কি সুবিধা অসুবিধা কোনটো ডেটত কি বা কি পোচাক পিন্ধিলে ভাল হ'ব বেয়া হ'ব তেনেকুৱা ধৰণৰ বহুত কথা থাকে আমি আচলতে নাজানো ভিতৰুৱা কথা বহুত থাকে বিয়াত বা কেনেকুৱা ড্ৰেছ পিন্ধিলে ভাল হ'ব কি হ'ব সেয়াও বহুত কথা থাকে গতিকে তেনেকুৱা ধৰণৰ বিভিন্ন আমাৰ ডুমুজাবিলাক ক্লিয়াৰ কৰিবলৈ আমি আজি আহিছোঁ আৰু ইয়াত চাওক যে বাবা গণেশ নম ইমান ধুনীয়াকৈ ৰাখিছে ভিডিঅ'লৈকে সোমাই যাওক ব'লা তুমি সোমাওঁ এইটো ৰুমত সোমাই যোৱা বজ্ৰংগলী কৃষ্ণ ছাৰ নমস্কাৰ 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 ভালে আছে নহয় আপোনাৰ আশীৰ্বাদ নিশ্চয় নতুন বছৰ শুভেচ্ছা থাকিল আজি বোৱাৰীক লৈ আহিছো ঢেৰ সমস্যা আছে সমস্যাৰ সমাধান বিচাৰি আপোনালোকে আহিছো নিশ্চয় মানুহৰ সমস্যা হৈ থাকিব আচলতে কি তেওঁৰ কথাবিলাক ধেমেলীয়া আৰু আমি বিভিন্ন কথা পাতি থাকো যিহেতু অফিচটো কিন্তু বৰ ধুনীয়াকে মই ইণ্টাৰভিউ আপোনাৰ লগত কৰিছোঁ মানে আপোনাৰ সেই ৰাখি ফল এনেকুৱা ধৰণৰ দেখুৱাইছোঁ যদিও গোটেই অফিচটো আজি মই ভালকৈ দেখুৱাইছোঁ ভাল লাগিছে ইমান ধুনীয়াকৈ সজাই পৰাই ৰাখিছে আৰু তেওঁ এৱাৰ্ডো পাইছে যথেষ্ট এই তাত আছে গতিকে তেওঁৰ কৰ্মৰ ফল লাভ কৰিছে বুজি দিলা তুমি বাহ তাৰমানে সমস্যাৰ সমাধান উলিয়াবাই আছে আচ্ছা এতিয়া আমাক মানে কি হৈছে ভাল কাম এটা কৰাৰ আগত মানুহৰ ঢেৰ খুব দুমোজা থাকে বিয়া বাৰু হওক গাড়ীখন হওক ঘৰখন হওক আৰু আপুনিতো ধুনীয়াকৈ সমস্যাৰ সমাধানবিলাক দিয়ে এতিয়া আমি আহিছোঁ কিহৰ কাৰণে আপুনি নিশ্চয় গমেই পাইছে খুব ভাল খবৰ আমি কথাখিনি পাতি লওঁ নেকি নিশ্চয় ৰাইজে সেইটো গম পাইছে কিহৰ কাৰণে আহিছোঁ সকলোখিনি গম পালেই এতিয়া কথাটো হ'ল মাহ সময় দিন গোটেইবোৰ চাবলৈ চাবলৈ বাৰ ডিটেইলছবিলাক মোৰ তাত আছেই যিটো মেটচিংটো আপোনালোকৰ খুব ভাল আগতে আমি চাই দিছোঁ এতিয়া আমি চাব লাগিব বিয়াৰ ডেট ক'ত
মানে তেও যেটো আমাৰ এংগেজমেন্টৰ সময়ত যথেষ্টখিনি চাই দিছিল গতিকে গোটেইখিনি আমাৰ তাইৰ মোৰ গোটেই ডিটেইলছখিনি আছে কি ৰাখি ডেট অফ বাৰ্থ গোটেইখিনি আছে না বিয়াৰ বিয়াৰটো আমাৰ বহুত ধুনীয়া মেচিং আছে গতিকে এতিয়া আমি চাব লাগিব ডেটটো আৰু আচ্ছা ডেটটো এতিয়া চাওক বহাগ মাহ যিটো আহি আছে বহাগ মাহত আমি ডেটটো চাব বিচাৰিম তাৰ পৰা আমি লাহে লাহে যাওঁ বহাগ মাহত যদি গোটেইখিনি মিলি যায় বহাগতে ফিক্স কৰিব কাৰণে চেষ্টা কৰিম আদাৰৱাইজ আৰু আগলৈ যাব লাগিব কিটো ডেটত বাৰু হ'ব সেইটো আমি কোনটো ডেটত আমি ল'ম সেইটো বাৰু হ'ব কিন্তু ধৰক নৰ্মেলি এনেই বিয়া পাতিবৰ কাৰণে চাই যে বহাগত কোনটো কোনটো ডেট বেছি ভাল আছে মানে নাই বহাগৰ এইবাৰ আপোনাৰ প্ৰথম যিটো মানে বিহু হব বিহু 17 তাৰিখৰ পৰা ভাল ভাল আহিছে আৰু ডেট বহুত ভালকেইটা দিন এইবাৰ আছে আৰু ভাল বহুত বহুত বিয়াৰ এবাৰ ডেট পৰিছে বহুত ভাল দিনৰ ডেট পৰিছে গতিকে এবাৰ বহুত বিয়া দেখিবলৈ পাব আৰু এনেও মই আগতেই কৈছো নিউমাৰলজি মতে 2023 বৰ্ষটো যিহেতু ইমোশ্যনেল কেতুৰ বছৰ বিয়া বাৰু চিলড্ৰেন বাৰ্থ এইবিলাক বহুত বেছিকে হব গতিকে সময়খিনি ভাল আৰু সামাজিক অনুষ্ঠান সামাজিক কামবিলাক এবাৰ ভালকে হব গতিকে আপোনালোকে চাওঁ কি হয় নিশ্চয় নতুন পঞ্জিকা আহি গ'ল নতুন পঞ্জিকাৰ লগতে আমাৰ বিভিন্ন থাকেতো তো আপোনাক ৰবি শুদ্ধি চাব লগা আছে গুৰু শুদ্ধি আছে চন্দ্ৰ শুদ্ধি বাইদেউৰ বহুত বস্তু চাব লগা আছে ডেটটো বহুত কেইটা আছে তো বহাগতে আমি চাওঁ আৰু বহাগতে পৰা মই কৈ আছো আমাৰ ভিউৱাৰসকলক আমি ভালকে দিব চাৰপ্ৰাইজ কাৰণ আমাৰ ভাষাত নালাগে আপোনাৰ ভাষাত দিব কাৰণ তেওঁলোকে জানিবলৈ বিচাৰে পঞ্জিকা চালে এতিয়া পঞ্জিকা চাই যদি আপুনি ডেটটো কৈ দিয়ে পঞ্জিকাটো গোটেইখিনি লিখাই থাকে যে অমুক তাৰিখে ভাল অমুক তাৰিখত বিয়া পাতিলে ভাল লিখাই থাকে তেতিয়াহ'লে মই আপোনাৰ ওচৰলৈকে কি আহিলো ইয়াতে মানুহে ভুল কৰে একচুৱেলি পঞ্জিকাখনত বস্তু দিয়া থাকে বাস্তু সেনেকুৱা পঞ্জিকাও সেনেকুৱা ইয়াত আপোনাৰ পাৰ্টিকুলাৰ ডেট অফ বাৰ্থ এখেতৰ ডেট অফ বাৰ্থ আমি চাই পেলাই ইয়াৰ ৰবি শুদ্ধি চন্দ্ৰ শুদ্ধি গুৰু শুদ্ধি চব মিলাই কৰি ডেট ওলাব লাগে আজি বিয়াৰ ডেট পঞ্জিকাখনত বহুত লিখা থাকে যে ইমান ধৰি লওক এটা কোনোবা পাৰ্টিকুলাৰ ডেট বিয়াৰ দিন পৰিছে কাৰণ আপোনাৰ নপৰিবও পাৰে আপোনাৰ ৰাশি আপোনাৰ লগ্ন অনুযায়ী সেইদিনাখন আপোনাৰ বিয়াৰ দিন নপৰিব পাৰে গতিকে বহুত চোৱা এটা সময় মুহূৰ্ত চোৱা নক্ষত্ৰ জ্যোতিষত বিভিন্ন ধৰণৰ বস্তু চাব লগা থাকে কাৰণ বিয়াটো এটা মানে এটা ধেমালিৰ বস্তু নহয় ইয়াৰ পৰা নতুন জীৱন আৰম্ভ হ'ব নতুন এটা ইনিংছ আৰম্ভ হ'ব গতিকে ইয়াত আপুনি একৰ পৰা নৰ ভিতৰত এটা অযুগ্ম সংখ্যা ভাবিব কব আৰু কাৰ্ড আহিছে মমেণ্ট টু মমেণ্ট কাৰ্ড একদম বিয়াৰ কাৰণে ষ্টেপ বাই ষ্টেপ গৈ আছে আজি মাৰ্চ মাহ চলি আছে মাৰ্চৰ পৰা দুমাহৰ ভিতৰতে আপোনাৰ বিয়াৰ ডেট পৰিব তো এইটো এটা মই কাৰ্ডৰ পৰা আপোনাক কৈ থলো কি ডেট পৰিব যদি ধৰি লওক এতিয়া আমাৰ পৰি আছে মাৰ্চ এপ্ৰিল মে তো মে আপোনাৰ ডেট পৰাৰ চান্স আছে গতিকে মে কেতিয়া ডেট পৰিব সেইটো তেখেতে ক'ব কিন্তু মমেণ্ট টু মমেণ্ট আহিছে ইমোশ্যনেল নাম্বাৰ আহিছে আপোনালোকৰ ক্ষেত্ৰত বহুত বেছি পজিটিভ আৰু এই কাৰ্ড পঢ়াৰ লগত আমি এইটো বুজো যে এজনে এজনৰ কমপ্লিমেণ্টেৰী হিচাপে আপুনি জীৱনটো অতিবাহিত কৰিব পাৰিব আৰু আপোনালোকৰ কম্বিনেশ্যনটো হ'ব 2+2=5 ডেট মিনছ দুজন মিলি পেলাই আৰু ডাঙৰ এটা সপোন মানে সৃষ্টি হ'ব গতিকে বহুত ভাল আৰু কৰিৰ পৰা আমি চাইছিলোঁ আপোনালোকৰ যিকেইটা কাৰ্ড আহিছে 4, 5, 6, 7 অহাৰ লগে লগে আমি সদায় চাওঁ এইটো আমি 7 যেতিয়া আহে আমাৰ আমাৰ হৰস্কোপখনৰ 7 নম্বৰ হাউচটো মেৰিটেল লাইফটোৱে বুজায় গতিকে আপোনাৰ মেৰেজ আপোনালোকৰ কাৰণে খুব ভাল খুবেই বেছি পজিটিভ গতিকে মা কামাখ্যা আপোনালোকক মানে ছাকচেছফুল কৰক যিহেতু চাওক এই গোটেই কামে ভগৱানৰ বিশ্বাস কৰিয়েই কৰিব লাগিব এটা এই ভগৱানৰ ওপৰত বিশ্বাস আৰু আপোনালোকে নিজে কৰ্ম আৰু লগত দুটা কথা মই ক'বই লাগিব যদিও আপোনালোকৰ মোৰ ওচৰত আহিছে এষ্ট্ৰলজিটো 30% বিলিভ কৰাটো হ'ল বিয়াৰ ক্ষেত্ৰত কাৰণ এই বিয়াৰ গোটেই কাহিনীটোতেই আপুনি মেণ্টেল ফ্ৰিকুৱেঞ্চি মিলিব লাগিব এজন হিউমেন বিং আপুনি অকল এওঁলৈ বিয়া নহ'ব আপোনাৰ ফেমিলি এওঁৰ ফেমিলিৰ লগত এওঁৰ ফেমিলি আপোনাৰ ফেমিলি বহুত হ'ব গতিকে তাত দুটা ফেমিলিৰ কথা আপোনালোকৰ কাজিয়া লাগিলোঁ আৰু ফেমিলিৰ কথা ভাবি কিছুমান এডজাষ্ট কৰিব লাগে আৰু মেৰেজ বস্তুটো হৈছে এডজাষ্টমেণ্ট আৰু ফ্লেক্সিবিলিটিৰ বস্তু আৰু এখন ছাকচেছফুল মেৰেজ বুলি তাকেই ক'ব যে বাৰে বাৰে প্ৰেমত পৰিব লাগিব কিন্তু একেজন মানুহৰ লগত
একজন মানুহৰ লগত বাৰে বাৰে প্ৰেমত কৰি পেলাই আপোনাৰ দুখৰ সময়ত এওঁ ছাপৰ্ট কৰা, এখেতৰ দুখৰ সময়ত আপুনি ছাপৰ্ট কৰা, সেই ছাপৰ্ট ছিষ্টেমতে এটা ইক'চিষ্টেম ক্ৰিয়েট হ'ব, যি ইক'চিষ্টেমত আৰু বহুত ভাল এখন বিয়ালৈ কনভাৰ্ট হ'ব। আৰু সদায় বিয়া যেতিয়া পাতিব যাব তেতিয়া সদায় শিৱ পৰিয়ালটোৰ কথা ভাবিব লাগে। শিৱ পৰিয়ালত কি হয়, ইমান ডাইভাৰ্চিটি থকাৰ মাজত কিমান ইউনিট থাকে। শিৱ বাবাৰ কথা যদি চাই একদম মাঘৰ বস্ত্ৰ পিন্ধি থাকে আৰু মা ইমান ড্ৰেছত থাকে, ইমান কম্বিনেশ্যন। তো এই ধৰণৰ মিলি জুলি চলিব লাগে। আৰু জীৱনটো আগতেও সদায় কৈয়ে থাকোঁ যে জীৱনটো ইমান বেছি একো নাই, জীৱনটো লিলি মই বাকী চব একো নাই, গতিকে ইমান টেনশ্যন ল'ব নালাগে, জীৱনটো স্মুথলি লৈ যাব। আৰু নিলোৎপল ছাৰক মই বহুত বছৰ গমেই পাওঁ, তেওঁ বিন্দাস মানুহ, ছ'চিয়েল মানুহ, গতিকে তেওঁ কেতিয়াবা সময় পৰা নিদিবও পাৰে তেওঁৰ নিজৰ ব্যক্তিগত হেৰিৰ কাৰণে, গতিকে এডজাষ্ট কৰি চলিব লাগিব, খুদ কাটো লাগিব, ব্যস্ত থাকিব। সেই মিলিজুলি, সেই মিলিজুলি জীৱনটো আগবঢ়াই লৈ যোৱাটোৱে আচল কথা। ভাল লাগিলে, তেওঁৰ ওচৰত আহিলোঁ, খুব ধুনীয়াকৈ তেওঁ আমাৰ পৰামৰ্শখিনি দিলে আমাৰ দুয়োকে, আৰু ক'লে আচলতে এইখিনি কথা আমি জানিবলগীয়া, যিকোনো এটা সিদ্ধান্তৰ আগত কি হ'ব সেইটো আজিকালি সকলোৱে গমেই পায়। গাড়ী এখন ল'লেও বহুতে চায়েই ন, ভাল দিন, ভাল সময়, ভাল বাৰ, গতিকে ঘৰটো লোৱাৰ আগতো সকলোৱে চায়, বিয়াখনৰ আগতো সকলোৱে চায়। গতিকে তেওঁৰ লগত ৰিচুৱেলছ আমি উলংঘা কৰিব নোৱাৰোঁ। ইণ্ডিপেণ্ডেন্স পাইছিলে 14 আগষ্টতে লৈ লৈছিলে, আৰু ইণ্ডিয়াৰ যেতিয়া লৈছিলে 15 আগষ্টত, এষ্ট্ৰলজাৰবিলাকে নক্ষত্ৰ যদি চাই পেলাই পাৰ্টিকুলাৰ মুহূৰ্ত লৈ পেলাই দিছিল। তো এই যে সময় চাই পেলাই দিয়াৰ লগে লগে এখন দেশ অস্থিৰ, এখন দেশ সুস্থিৰ নিৰ্ভৰ কৰে। গতিকে আমাৰ কি হয়, 24 আৱাৰ্চৰো কিছুমান মুহূৰ্ত বহুত ভাল ভাল মুহূৰ্ত থাকে, যিবিলাক নক্ষত্ৰৰ কিছুমান মুহূৰ্ত লগ লৈ চাই মেলি কৰাটো বেছি ইম্পৰ্টেণ্ট। যিহেতু আমি ইণ্ডিয়ান ট্ৰেডিশ্যনত বাস কৰোঁ আৰু আমি যিটো ভগৱানৰ যেতিয়া পূজা কৰিব লগা বিয়াৰে, আমি যিকোনো সময়তে বিয়াখন পাতিব নোৱাৰোঁ, বিয়াৰ কিছুমান শুভ মুহূৰ্তলৈকে পালন কৰি হ'লে আপোনাৰ আহিব লগা যিবিলাক প্ৰব্লেমছবিলাক বহুতখিনি মিনিমাইজ হৈ থাকে। গতিকে আমি যদি আগতীয়াকৈ অলপ সতৰ্ক হৈ কিছুমান কাম কৰোঁ, আমাৰ কাৰণে হওক, সকলোৰে কাৰণে কাম, কাৰণ বিয়াখন এজন দুজন মানুহে নহয়, বিভিন্ন মানুহ ইনভল্ভ হৈ যাব, সকলোৰে ভৱিষ্যতৰ কথা নিৰ্ভৰ কৰিব এই বিয়াখনৰ ওপৰত। যিহেতু আপুনি একমাত্ৰ ল'ৰা, আপোনাৰ বহুত দায়িত্ব, এখেতৰ একমাত্ৰ ছোৱালী, গতিকে কিমান মানুহৰ কথা সোমাই পৰে আৰু জীৱনটো এটা বেলেগ ধৰণে আকৌ অতিবাহিত কৰিব। গতিকে গোটেইখিনি ভগৱানক চিন্তি চব আপুনি যেতিয়া চাইছে খবৰ লগতে মই গোটেইখিনি দিয়েই দিম, ড্ৰেছত কি ড্ৰেছ পিন্ধি যাব, সেইখিনি কি, আৰু বিশেষকৈ বিয়াৰ কিছুমান সময়ত পাৰ্টিকুলাৰ কিছুমান ৰিচুৱেলছ পালন কৰিব লাগে। এইবিলাক গাঁৱলীয়া পদ্ধতি হিচাপে বহুত থাকে, আমি এইবিলাক চুৰি কটাৰী এখন লৈ থাকে, সৰিয়হ কেইটামান, এই ধৰণৰ যিবিলাক কথা, এইবিলাক কথা বহুত গুৰুত্বপূৰ্ণ কথা। আৰু মাহ হলধিৰ যিটো আমি নোৱা ধোৱাবিলাক হয়, ইয়াতো বহুত চাইণ্টিফিক বস্তু ঢুকাই থাকে, এইবিলাক অকল দেখাবৰ কাৰণে নহয়, বহুত চাইণ্টিফিক থাকে। বিয়াৰ হোমৰ গুৰিত যেতিয়া আমি পূজা কৰিব, এই হোমৰ গুৰিত যেতিয়া মানে এই ধৰণৰ কাম, তাতো বহুত ধৰণৰ আপোনাৰ বৈদিক কথা থাকে, য'ত আমাৰ জীৱনটো অতিবাহিত কৰাৰ কাৰণে বহুত এটা ভাল। আমি যিমানে আধুনিক নহওঁ, তাই ঠিকেই কৈছে, যিমানে আধুনিক নহওঁ, কিন্তু আমি কিছুমান নোৱাৰোঁ, আৰু হ'লেই বিপদ হ'ব। গতিকে সেই ধৰণৰ বস্তুবিলাক, আৰু বিয়া বস্তু সম্পূৰ্ণ মাংগলিক অনুষ্ঠান, সকলো চাইণ্টিফিক অনুষ্ঠান, আপুনি যদি চাই আৰম্ভণিৰ শেষলৈকে বহুত চাইণ্টিফিকলি এইটো থাকে, মানে সাত পাক ঘূৰে হোমৰ পাকত, তাৰো বহুত ৰহস্য থাকে, তাৰো বহুত কথা থাকে, বহুত বস্তু। আপুনি বিয়াখন, বিয়াখন এটা চাইণ্টিফিক, এটা তান্ত্ৰিক চাইণ্টিফিক বহুত ৰিজন থাকে তাত, আৰু বিয়াখন বুলি কোৱাৰ লগে লগে ইমান সহজ নহয়, ভগৱানে তাত 100% ছাপৰ্ট কৰিবই লাগিব, আৰু ভগৱানে ছাপৰ্ট কৰাৰ কাৰণে আপুনি ইমানখিনিলৈকে আগবাঢ়িব পাৰিছে, আজি এংগেজমেণ্ট হৈছে, বিয়াৰ দিবলৈ গৈছে, ভগৱানে ছাপৰ্ট নকৰাৰ পৰা আপুনি ইমানখিনি আগবাঢ়িব নোৱাৰে। গতিকে ভগৱানক সদায় ধন্যবাদ দি বিয়াৰ প্ৰথম চিঠিখন গণেশ বাবাক দি, ছেকেণ্ডখন মামাক দি, তাৰপাছত লাহে লাহে আপুনি আগবাঢ়িছে, ডেফিনেটলি ভাল হ'ব। ছেকেণ্ডখন মামাক দিব, মামাক দিব, প্ৰথমতে আমি গণেশ বাবাক দিওঁ, ছেকেণ্ড নিজৰ মামাক দিব পাৰিলে ভাল। এইবিলাক এইবিলাক পৰম্পৰা কিয়, কিন্তু মামাকটো মামাৰ নিচিনা আপোন কোনো হ'ব নোৱাৰে। গতিকে মামাক আমি, মই গণেশ বাবাক দিয়াটো জানো, কিন্তু মামাক যে ছেকেণ্ড চিঠিখন যে মামাক দিব লাগে, ভাল, বহুত কথা গম পালোঁ, বহুতখিনি তেওঁ ক'লে, গতিকে ভাল লাগিল। আৰু মই আহি থাকোঁৱেই প্ৰায়, আপোনালোকে গম পায়, বিভিন্ন ধৰণৰ সমস্যাৰ সমাধানবিলাকো তেওঁ খুব কম সময়ত একদম সমাধান কৰি দিয়ে। গতিকে আপোনালোকেও কেতিয়াবা যদি আপোনাৰ কিবা সমস্যা হৈছে, কেতিয়াবা আহিব তেওঁৰ ওচৰত, গুৱাহাটী কাহিলী পাৰাতে তেওঁৰ থকা অফিচ, আৰু কণ্টেক্ট নাম্বাৰো মই আপোনালোকক দি দিছোঁ, কিবা অসুবিধা হ'লে আপোনাক ফোন কৰি আহি একদম যোগাযোগ কৰি ল'ব পাৰিব ধুনীয়াকৈ। আমি যেনেকৈ আহিছোঁ তেনেকৈ আহি একদম ধুনীয়াকৈ বিন্দাসমতে আপোনালোকে আলোচনা কৰি ল'ব পাৰিব, নহয় জানো? ধন্যবাদ, আপুনি আমাৰ প্ৰথম সাক্ষী আৰু ক'ব গ'লে, ভগৱানে মিলাইছে। এতিয়া আমি সেৱা লওঁগৈ, তেওঁকে লৈ যাব মন্দিৰলৈ। এতিয়া প্ৰভুৰ ওচৰত যাওঁ, সেৱা এটা লওঁ, আৰু এয়া তেওঁক আগবঢ়াইছোঁ দক্ষিণা পাণ তামোল এনেকৈ।
যেহেতু ধুনীয়াকৈ সেৱা এটা লৈ যাওঁ, তেওঁ যিহেতু এখন থাপনা আছে ধুনীয়াকৈ। বিয়াৰ এইবিলাক মাংগলিক অনুষ্ঠান, গতিকে মাংগলিক অনুষ্ঠানৰ আগত ভগৱানৰ ওপৰত আমি যিমান বিচাৰ ৰাখি পেলাই কাম কৰোঁ সুকলমে পাৰ হৈ যাব, কোনো ধৰণৰ বাধা বিঘিনি নহয়। আৰু ইয়াত আমাৰ পঞ্চদেৱতাৰ যিটো মন্দিৰ, গতিকে প্ৰথমতে গণেশ বাবাৰ দ্বাৰাই আমি প্ৰে কৰাই দিম। আপুনি ধুনীয়াকৈ তাক সেৱা ল'ব, ভগৱানৰ ওচৰলৈ দি দিওঁ। আমি দক্ষিণা এটা আগবঢ়াইছোঁ তেওঁলৈ, আপুনি সেৱা এটা লওক। আমাৰ মন্দিৰৰ পৰা মানে দুজনকে এটা এটা আঙুঠি দিছোঁ বিয়াৰ কাৰণে। অঁ অঁ, এইটো মানে কি, যেনেকে ভান্তি বাবাৰ তাত গ'লে আঙুঠি পায়, আমাৰ ইয়াত তুমি লাকি ষ্টোন দিবৰ কাৰণে চেষ্টা কৰি যিবিলাক ইয়াত মন্দিৰত আহে তেওঁলোকেও দিয়া যায়। এইটো আপুনি এই ইনডেক্স ফিংগাৰটো আপোনাক এইটো আমি বৃহস্পতিবাৰে পিন্ধি ল'ম, ৰূপৰ দ্বাৰা বনাই পেলাই ৰূপ হাত নে বাঁহ হাত আপোনাৰ মানে জেন্টছৰ কাৰণে সোঁ হাত, লেডিজৰ কাৰণে বাঁহ হাত পিন্ধি ল'ব, ৰূপটো পাৰি পুনৰটো পাৰি এইটো পিন্ধি ল'ব। আমি সদায় ডেইলি পূজা কৰা যায়তো ভাইব্ৰেশ্যন বহুত ষ্ট্ৰং হয়।